প্লাবিছ লিটল ৱৰ্ল্ডৰ আন এটি চানডে ব্লগলৈ মোৰ তাতে সকলোকে স্বাগতম জনাইছোঁ। চাৰে আঠটা বাজিলে আৰু চকু দেখিছানে কিমান ফুলি গৈছে, বহুত দেৰিকৈ ফুলো আজি, যিহেতু আজি চানডে হয় আৰু কামবোৰতো হৈয়ে থাকিব চানডে। চ' আজিৰ ব্লগটো মই এনেকৈ আৰম্ভ কৰি দিলোঁ, কেতিয়াকৈ শেষ হ'ব নাজানো, শেষ হ'লেতো গম পাবই আপোনালোকে ভিডিঅ'টোত। মই এতিয়া মিল্ক ব্ৰেকফাষ্টখিনি কৰাই লওঁ, তাৰপিছত আপোনালোক লগ পাই আছোঁ, গতিকে ভিডিঅ'টো চাই থাকিব আৰু প্লিজ একেবাৰে স্কিপ নকৰাকৈ চাব দেই। ফুলৰ বেপাৰী এটা আহিছিলে আৰু এনেকৈ ইমান ধুনীয়াকৈ ঠেলা এখনত লহিলে, চাওকচোন মই সেইকাৰণে আপোনালোক দেখাই দিলোঁ ইমান পৰিপাটিকৈ লহিছে। কিন্তু দামবোৰ অকণমান বেছি বেছিকৈ কৈ আছে, আমি এনেই জাষ্ট অলপ দাম দৰ কৰি চালোঁ, যদিহে পাৰোঁ কিনিম, নোৱাৰিলে আৰু নাই, কাৰণ ভাড়া ঘৰত আৰু ক'ত ইমান ফুল ৰোৱা হ'ব, ঘৰত গ'লে মই ৰুই দিম। অকল পাত এই বনচাইবিলাকত কেনেকৈ এইটো ডাঙৰ হয়? আজি যিহেতু চানডে হয় ভাবিলো কিবা এটা স্পেচিয়েল বনোৱা যাওক। চ' এতিয়া ৰাতিপুৱা ব্ৰেকফাষ্টত ইডলি আৰু চাম্বাৰ বনাম বুলি ভাবিছোঁ, দেৰি হ'ল তথাপি একো নাই, বনাওঁ আৰু আপোনালোক দেখাই থাকিম ৰেচিপিটো কেনেকৈ বনাওঁ, অলপ অলপকৈ চাবলৈকে চাই এই চাউল আৰু উৰদ দাল তিয়াই থৈ দিছিলোঁ। একাপ চাউল লৈছোঁ আৰু লগতে আধা কাপ উৰদ দাল, মানে মানুহ বেছি থাকিলে বেছিকৈ ল'ব লাগে, আমাৰ যিহেতু তিনিজন, চ' বাবুটো বেছিকৈ নাখায়ে, আমি দুজনৰ কাৰণে এইখিনি মই তিয়াই থৈ দিছোঁ। আৰু এতিয়া মই এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত পেষ্টটো বনাই লওঁ, মানে বেটাৰটো বনাই লওঁ, তাৰপিছত আপোনালোক দেখাই থাকিম। মোৰ বেটাৰটো ৰেডি হৈ গ'ল, খুব বেছি গোটাও কৰিব নালাগে আৰু খুব বেছি পনীয়াও কৰিব নালাগে, ইমানমান কনচিষ্টেঞ্চিটো ৰাখিলে হ'ল। এতিয়া মই ইয়াত অকণমান টেষ্টটো বঢ়াবৰ বাবে নিমখ দিম, অকণমান জিৰা গুড়ি দিম আৰু দুটামান কালজিৰা দিম আৰু অকণমান জালুক দিম, সেইখিনি দিলে মানে টেষ্টটো বেছি ভাল লাগে আৰু সেইটোৱে। আপুনি একদম প্লেইনকৈও খাব পাৰে, সেইটো আপোনাৰ ইচ্ছা। চিকুট নিমখ দি দিলোঁ, সাধাৰণ জিৰা গুড়ি দিছোঁ, কালজিৰা দুটামান এনেকৈ দি দিছোঁ ছটিয়াই, পিঞ্চ বেকিং পাউডাৰ, জালুক এনেকৈ অকণমান দি দিছোঁ। এতিয়া মই এইখিনি মিক্স কৰি ল'ম, লৈ পেলাই এইটো মই ইডলি ষ্টেণ্ডত বহাই দিম আৰু কেনেকৈ বহাই দিব লাগে প্ৰচেছটো মই আপোনালোকক দেখাই আছোঁ। বেটাৰখিনি দিয়াৰ আগত এনেকৈ অকণমান অকণমান তেল লগাই ল'ব, তেতিয়া উঠাবলৈ ভাল হয়। মই বেটাৰখিনি এনেকৈ লগাই ল'লোঁ, মানে কি হ'ল এইটো খোৱাওঁতে অকণমান টাইম ল'লে, চ' অকণমান এনেকৈ ওলাই আহিছে। চ' এতিয়া মই এইখিনি পানীত দি দিম, মানে আপোনালোকে যদি ডাঙৰ কুকাৰ থাকে তেতিয়া ভাল হয়, মোৰ ওচৰত বেছি ডাঙৰ কুকাৰ নাই, চ' মই পানীখিনি এনেকৈ দিছোঁ, চাই লওক। 10 মিনিটছমান আগত পানীখিনি অকণমান বইল হ'বলৈ দিলোঁ আৰু এতিয়া মই ষ্টেণ্ডটো ইয়াত দি দিম। এনেকুৱাকৈ দিব লাগিব যাতে তলৰ যিখন প্লেট থাকে নহয় সেইখিনি পানীত যাতে লাগি নাথাকে, অকণমান তাতকৈ কমকৈ পানী দি পেলাই সেইখিনি আমি উতলিবলৈ দিম আৰু ইয়াৰ ওপৰত এখন ঢাকনি লগাই দিম। ঢাকি দিলোঁ আৰু প্ৰায় ইডলিখিনি হ'বলৈ দিওঁ। মোৰ প্ৰথমটো বেটচ হৈ গ'ল, মানে প্ৰথম ইডলিৰ বেটচটো, এতিয়া এইখিনি নমাই থ'ম, বেছি দেৰি নালাগে, এনেকৈ যদি দি দিওঁ হান্দি বা এনেকুৱা ধৰণৰ ডাঙৰ পাত্ৰত দিলে 3 মিনিট বা 4 মিনিটত হৈ যায়। এতিয়া মই ছেকেণ্ডখিনি বনাম, তাৰ আগত মই চাম্ভাৰখিনি বনাই লওঁ। মই কেইটামান বুটৰ দাইল লৈছোঁ, এইখিনি ধুই ল'লোঁ, দুটামান কাবুলী বুট লৈছোঁ, বিলাহী এটা কাটি লৈছোঁ, আলু আৰু পটল, চব্জি আপুনি যি ইচ্ছা সেইখিনি ঘৰত যি থাকে সেইখিনিয়ে দি দিব পাৰে। চ' এইখিনি এতিয়া মই বইল কৰিবলৈ দিওঁ। মই এইখিনি দি দিলোঁ কুকাৰত, এতিয়া ইয়াত নিমখ আৰু অকণমান হালধি আৰু পানী দি 7টা বা 6টা হুইচেল মাৰিবলৈ দিম। নিমখ দি দিছোঁ এচামুচমান, হালধি দি দিছোঁ আধা চামুচতকৈ অলপ কম, আৰু এতিয়া পানী দিম ইয়াত, গ্লাছৰ জোখেৰে মই 1 গিলাচ পানী ইয়াত দি দিলোঁ আৰু এতিয়া মই এইটো হুইচেল মাৰিবলৈ দিম। 6টা বা 7টা হুইচেল মাৰিলে এইখিনি গলি যাব, বইল হ'ল, এতিয়া এইখিনি মই অকণমান মেশ কৰি ল'ম, লৈ পেলাই এইখিনি মই চম্ভাৰ দিম। ঘৰৰ তেল গৰম হ'ল, এতিয়া ইয়াত মই আদা নহৰু পিঁয়াজ এনেকৈ অলপ দি দিলোঁ, অলপ সৰিয়হ দি দিছোঁ, বগা সৰিয়হ দিছোঁ, চাম্ভাৰ মচলা এইটোৰ সলনি আপুনি চিকেন মচলা বা যিকোনো মচলাও দিব পাৰে, চাম্ভাৰ মচলাটো সদায় নাথাকে, আজি আছিলে কাৰণে মই দি দিলোঁ আৰু এইখিনি অকণমান এনেকৈ লৰাই দিম। আৰু জলকীয়া চলকীয়া এইবোৰ দিব পাৰে, কিন্তু জলকীয়াটো মই দেৰিকৈ দিম যিহেতু লৰায়ো খাব, চ' সেইখিনি অকণমান এনেকৈ ফ্ৰাই কৰি লওঁ। লৈ পেলাই মই বইল কৰি থোৱা এইখিনি মেশ কৰা যিখিনি দাইল আৰু চব্জিখিনি আছে সেইখিনি ইয়াত মই
মই এখিনি ইয়াত ঢালি দিলো আৰু দি এখিনি অকণমান আকৌ মেশ ভালদৰে নহল মেশ কৰিব পাৰে নকৰিব পাৰে সো এখিনি ভালকৈ যিমান পাৰে মেশ কৰি দিব দি পেলাই এখিনি অকণমান টাইম আৰু কুক কৰি কৰি পেলাই মোৰ সাম্ভাৰ ৰেডি হৈ যাব মোৰ সাম্ভাৰ ৰেডি হৈ গ'ল আৰু সেইখন মই দুটা জলকীয়া কাটি দিলোঁ আৰু এইটো বইল অকণমান হ'বলৈ দিম 3 মিনিট বা 2 মিনিট তাৰপিছত মোৰ সাম্ভাৰ ৰেডি হৈ যাব আৰু আপোনালোকক মই ফাইনেল ৰেচিপিখিনি দেখাই আছোঁ এতিয়া আমি ফাইনেলি ইডলিজ আৰু সাম্ভাৰ লগতে নাৰিকলৰ চাটনি অলপ লৈছোঁ এইখিনি খাবলৈ সাজু হৈ গ'লোঁ আপোনালোকে ৰেচিপিটো চাই কেনেকুৱা পায় জনাই দিব কমেণ্ট বক্সত আৰু কোনে কোনে ইডলি সাম্ভাৰ খাই ভাল পায় ক'ব বাৰু আৰু এতিয়া আমি এইখিনি খাওঁ লগতে যদি আপোনালোকে নাৰিকলৰ চাটনিৰ ৰেচিপি লাগে মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে এইটো চাই ল'ব হাই এভৰিৱান 5টা বাজিলে এতিয়া আৰু অকণমান আমি ওলাই আহিছোঁ ৰাস্তাফালে আৰু ল'ৰা দেখিছেনে যেনেকৈ আছে তেনেকৈ আহিছোঁ মানে পাপাকে কিবা এটা কামৰ কাৰণে ওলাই আহিছিল এতিয়া সিও মানে আহে লগত চ' আমিও যেনেকৈ আছে তেনেকৈ ওলাই আহিলোঁ জাষ্ট অকণমান ফুৰিম আৰু পিছত ৰুমত যাম চ' আপোনালোকে চাই থাকিব ভিডিঅ'টো ঠাণ্ডা চানে মাজে মাজে এনেকৈ অকণমান ওলালে মনটোও ভাল লাগে আৰু সি মানে গোটেই সপ্তাহটো ৰুমৰ ভিতৰতে থাকে যে অকণমান আমনিও পাবই দিয়কচোন আমাৰে কেনেকুৱা লাগে চ' তাকো অকণমান এনেকৈ ওলাই লৈ আহিছোঁ মনো কি চাই আছা তুমি কি চাই আছা আৰু যেতিয়া এনেকৈ গাড়ীৰ ভিতৰত সি মানে থাকে নহয় বস্তুবোৰ দেখি একদম মানে চাইলেণ্ট হৈ যায় ইমানে ভাল পায় গাড়ীবোৰ চাই চ' অকণমান আমি ফুৰি লওঁ আৰু আপোনালোকক অলপ দেৰি পিছত লগ পাই আছোঁ বহুদিন হ'ল ক'তো চাহ দোকানত চাহো খোৱা নাই মিঠাও তেনেকৈ খোৱা হোৱা নাই চ' এখন আমাৰ ইয়াৰ ধেমাজিৰে মানে বিখ্যাত চাহ দোকানত সোমাই মিঠাই কিবা এটা লৈ যাওঁ বুলি ভাবিলোঁ কাৰণ ইয়াত বহি পেলাই খোৱাটো ল'ৰাৰ লগত ইমান সহজ নহয় আমাৰ এক্সপিৰিয়েঞ্চ হৈ গৈছে চ' ইয়াৰ পৰা কিবা এটা বান্ধি লৈ আমি ঘৰত খাম বুলি ডিচিশ্যন ল'লোঁ চ' ইয়াৰ পৰা কিবা এটা লোৱাৰ কাৰণে দুইটাই চাই আছোঁ আৰু ভাবিলোঁ অকণমান আপোনালোককো দেখাই দিওঁ ইমান ধুনীয়াকৈ সজাই থৈ দিছে বস্তুবোৰ চ' আপোনালোকে চাওকচোন আৰু কেনেকুৱা পায় জনাব লগতে মই আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিম বুলি ভাবিলোঁ আপোনালোকে কেনেকুৱা বা পালে মোৰ ছানডে' ব্লগটো কমেণ্ট বক্সত প্লিজ জনাই দিব আৰু আকৌ নতুন ভিডিঅ' লৈ মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ মই এইখিনিতে সামৰিলোঁ ধন্যবাদ থাকিল